السلام عليكم ورحمة الله وبركاته. الحمد لله رب العالمين، والصلاة والسلام على نبينا محمد وعلى آله وصحبه وسلم ومن تبعهم بإحسان إلى يوم الدين. وبعد، মহিলাসকলৰ ঈদগাহত যোৱালৈ যি বিতৰ্ক কোনোবাই কৰিছে, আচলতে ইয়াত দুখৰ কথাটো হ'ল যে হাদিছৰ কথা কোৱা যদি বিতৰ্কিত হয় বা আল্লাহ ৰাসূল ছাল্লাল্লাহু আলাইহি ছাল্লামৰ সুন্নাহৰ কথা কোৱা যদি বিভ্ৰান্তিকাৰী হয়, ইয়াতকৈ আৰু দুখৰ কথা মুছলিম সমাজৰ কাৰণে আৰু হ'ব নোৱাৰে। যেনেকৈ আমি জানো বুখাৰী শ্বৰীফৰ 351 নম্বৰ হাদিচ, আৰু ছেম তেনেকৈ ছেম বুখাৰী শ্বৰীফৰ 974 নম্বৰ হাদিচ, বুখাৰী শ্বৰীফৰ 981 নম্বৰ হাদিচ, আবু দাউদৰ 1136 নম্বৰ হাদিচ, মুছনাদ আহমদ ইবনে হাম্বলৰ 20,789 নম্বৰ হাদিচ। এই গোটেইকেইটা হাদিচত মহিলাসকলৰ ঈদগাহত যোৱা সম্পৰ্কে কোৱা হৈছে। যেনেকৈ মই ইয়াত যদি আপোনাক দেখাওঁ, আমাৰ তাত বুখাৰী শ্বৰীফ আছে, ইয়াত 351 নম্বৰ হাদিচ আছে। ইয়াত অকণমান মই পঢ়ি দিছোঁ। উম্মে আতিয়া ৰাদিয়াল্লাহু তাআলা আনহাৰ পৰা বৰ্ণিত, তাই কৈছে, উমিৰনা আন নুখৰিজাল হুয়্যাদা ইয়াউমাল ঈদাইনি ওয়া যাবাতিল খুদুৰ। আমাক আদেশ দিয়া হৈছে আমি যেন পিৰিয়ড থকা মহিলাসকলক ঈদগাহলৈ ওলাই লৈ যাওঁ, ওয়া যাবাতিল খুদুৰি, আৰু তেনেকুৱাই ভাৰ্জিন মহিলা যুৱতী মহিলাক, ফায়াজ হাদানা জামা আতাল মুছলিমিন ৱা দাৱাত আহোম, সিহঁত মুছলমানৰ জামাতত অংশগ্ৰহণ কৰিব, তেখেতৰ দোৱাত অংশগ্ৰহণ কৰিব, ৱয়া আত্তা জিলুল হৈয়াদু আন মুছল্লাহুন্না, আৰু পিৰিয়ড থকা মহিলাসকলক নামাজত অংশগ্ৰহণ কৰিব নোৱাৰিব, কিন্তু সিহঁত নামাজৰ পৰা আঁতৰি থাকিব। কালা তিমৰা আতুন, এজনী মহিলাই ক'লে, ইয়া ৰাসূল আল্লাহ আল্লাহ ৰাসূল, ইহদানা লাইছা লাহা জিলবাবুন, আমাৰ মাজত এনেকুৱা মহিলা আছে যাৰ চাদৰ নাই, পৰ্দা কৰিবলৈ একো ব্যৱস্থা নাই। কল আলি তুল বিছহা চাহিবাতুহা মিন জিলবাবিহা, আল্লাহ ৰাসূল ছাল্লাল্লাহু আলাইহি ছাল্লামে ক'লে যে তোমাৰ বান্ধৱীৰ পৰা লৈ লোৱা, তথাপিও ঈদগাহত তুমি যাবা। আমি জানো যে ঋতুৱতী মহিলা বা পিৰিয়ড থকা অৱস্থাত মহিলা মছজিদত প্ৰৱেশ কৰিব নোৱাৰে, হাৰাম। ইয়াৰ পিছতো ঈদগাহলৈ যোৱাৰ আদেশ স্বয়ং ৰাসূল আকৰম ছাল্লাল্লাহু আলাইহি ছাল্লাম তেখেত নিজেই দিছে। ছাল্লাল্লাহু আলাইহি ছাল্লামে ক'লে যে তোমাৰ বান্ধৱীৰ পৰা লৈ লোৱা, তথাপিও ঈদগাহত তুমি যাবা। আমি জানো যে ঋতুৱতী মহিলা বা পিৰিয়ড থকা অৱস্থাত মহিলা মছজিদত প্ৰৱেশ কৰিব নোৱাৰে, হাৰাম। ইয়াৰ পিছতো ঈদগাহলৈ যোৱাৰ আদেশ স্বয়ং ৰাসূল আকৰম ছাল্লাল্লাহু আলাইহি ছাল্লাম তেখেত নিজেই দিছে। ইয়াৰ বিপৰীতে আজিকালি যি মন্তব্য কৰা হয় একাংশ লোকৰ তৰফৰ পৰা, আম্মা আয়েশা ৰাদিয়াল্লাহু তাআলা আনহাৰ এটা মন্তব্যক লৈ, আম্মা আয়েশা ৰাদিয়াল্লাহু তাআলা আনহা তেখেতে কৈছিলে যে, লাউ ৰা আন-নবী ছাল্লাল্লাহু আলাইহি ছাল্লাম মা আহদাথা নিসা লামানাআহুন্না, যে আল্লাহ ৰাসূল ছাল্লাল্লাহু আলাইহি ছাল্লাম আজি যি অৱস্থা ফেতনাৰ যুগ, এইখিনি আল্লাহ ৰাসূল চালে আল্লাহ ৰাসূল মহিলাসকলক মানা কৰি দিলেহেঁতেন। এইটো হ'ল মূল দলিল। মই জনা মতে ইয়াৰ বাহিৰত মহিলাসকলক বাধা দিয়াত আৰু কোনো দলিল নাই। এই দলিলৰ ওপৰত নিৰ্ভৰ কৰি, ভিত্তি কৰি মহিলাসকলক আজিকালি ঈদগাহত যোৱাত বাধা দিয়া হৈছে, মছজিদত যোৱাত বাধা দিয়া হৈছে। আমি যদি এই মন্তব্যলৈ আহোঁ, আম্মা আয়েশা ৰাদিয়াল্লাহু তাআলা আনহা, আমি জানো সবাই একমত তাই এজনী বিজ্ঞ আলিমা, মুফতিয়া, মুহাদ্দিছা, ফকীহা, সাতজন অধিক হাদিস বৰ্ণনাকাৰীৰ মাজৰ এজন। কিন্তু এই হাদিছটো কোৱাৰ পিছত বা আম্মা আয়েশা এই মন্তব্য দিয়াৰ পিছত তাই এইটো কোৱা নাই যে গতিকে তোমালোক ঈদগাহলৈ বা মছজিদলৈ নাযাবা, তেখেতে কিন্তু এইটো কোৱা নাই কেতিয়াও। কথাৰ প্ৰসংগত এটা কথা আহিছে, যেনেকৈ আল্লাহ ৰাব্বুল আলামিন কোৰআন পাকত কৈছে, ওয়ালাউ আন্না আহলাল কুৰা আমানু ওয়াত্তাকাউ লাফাতাহনা আলাইহিম বাৰাকাতিম মিনাস সামাই ওয়াল আরদ, যদি গাঁওবাসীসকলে ইমান লৈ আহে, তাকুৱা অৱলম্বন কৰে, তেতিয়া আমি আসমান জমিনৰ পৰা বৰকত নাজিল কৰিম। গাঁওবাসী ইমান আনা নাই, তাকুৱা ইখতিয়াৰ কৰা নাই, বৰকতো নাজিল হোৱা নাই। কথা মাতোন যদি বৰকত নাজিল হোৱা হ'লেহেঁতেন, তেন্তে আল্লাহ বৰকত কিয় নাজিল কৰিলে নকৰিলে? গতিকে আম্মা আয়েশাৰ এই কথাত আমি ভিত্তি কৰি মহিলাসকলক বাধা দিয়াটো ভুল হ'ব আৰু ইয়াক যুক্তিসংগত নহ'ব। তাৰপিছত কথা হ'ল যে আল্লাহ ৰাসূল ছাল্লাল্লাহু আলাইহি ছাল্লামক আল্লাহ ওহি কিয় নকৰিলে? আল্লাহ কি জনা নাছিল নেকি যে ফিতনাৰ যুগ আহিব? আল্লাহ ৰাসূলক আল্লাহ ক'ব লাগিছিল, ওহি কৰিব লাগিছিল যে যেতিয়া ফিতনা আৰম্ভ হ'ব তেতিয়া বন্ধ কৰি দিবা, মহিলাসকলে যেন ঈদগাহলৈ বা মছজিদলৈ নাযায়। কিন্তু তেনেকুৱা তেওঁ কোৱা নাই। আল্লাহ ৰাসূলৰ এটা হাদিচ আমি জানো, প্ৰত্যেকটো হাদিচ কিয়ামতলৈকে থাকিব, আদেশ যোনটো দিছে সেইটো কিয়ামতলৈকে থাকিব। ইয়াৰ পিছত আমি আজিকালি চাওঁ যে মহিলাসকলে ফিতনাৰ দোহাই দি, ফিতনা হ'ব এইকাৰণে
মহিলাসকলক ঈদগাহলৈ বা মসজিদলৈ আমি যাব নিদিওঁ। আমি যদি ৰাসূল আকৰাম সাল্লাল্লাহু আলাইহি ছাল্লামৰ যুগটো চাওঁ, তাত ফিতনা অকণমান হ'লেও আছিল, কম আছিল, বহুত কম আছিল, আজিৰ যুগতকৈ বহুত ভাল আছিল, কিন্তু ফিতনা আছিল। যেনেকৈ আমি জানো তাত জিনা সাব্যস্ত হৈছে, জিনাৰ পানিছমেণ্টো দিয়ে। লাহে কোৱা তিৰমিজি শ্বৰীফৰ 248 নম্বৰ হাদিছ, ইয়াত গোটেই হাদিছটো লম্বা হাদিছ, মই ইমান নাযাওঁ। পিছে কৈছে, ফাকাল আমিন ওয়া মাদ্দা বিহা চাউতাহু, আৱাজটোক দীঘল কৰিলে, উচ্চ কৰিলে, মাদ্দা বিহা চাউতাহু, আৱাজটো, শব্দটো উচ্চ কৰিলে। তাৰপিছত ইমাম তিৰমিজি ৰহিমাহুল্লাহ ইয়াত কৈছে যে ومن بعدهم يرون ان الرجل يرفع صوته بالتامين ولا يخفيها যে একাংহলুকে তাহিহকলৰ মত যে আমিন উচ্চ স্বৰে কব লাগিব, তাক আমি লুকাই ৰাখিব নোৱাৰিম। আকৌ তেখেতে লাষ্টত গৈ কৈছে فقال امين وخفض بها صوته, লাহে কৈছে, ইমান আমিনটো লাহে কৈছে। প্ৰথমে এই খাফাদ বিহা চাউতাহু এই শব্দটো ভুল হাদিছৰ ব্যাখ্যাত, আমি ইয়াক জঈফ বুলি কওঁ, এইটো ফেক, এইটো আমল কৰিব নোৱাৰিম। মই এটা প্ৰশ্ন কৰিম ইয়াত, যদিও মানি ল'লোঁ এইটোক যে আমিন লাহে ক'ব লাগে, কিন্তু আমি চাওঁ আজিকালিৰ একাংশ লোক মজহাবপন্থী, বিশেষকৈ ইমাম আবু হানিফাৰ অনুসৰণকাৰী শিক্ষকসকলে আমিনটো নকয়েই, মানে মনে মনে কয়। লাহে কোৱা আৰু মনে মনে কোৱা দুয়োটা কিন্তু একে নহয়, জ্ঞানী লোকে বুজি পাব। লাহে কোৱা মানে মোৰ আশে পাশে মানুহখিনি শুনিব, উচ্চ স্বৰে ক'লে অকণমান মানে গোটেই মছজিদত শুনিব বা অকণমান দূৰলৈ যাব। আপুনিতো যেনেকৈ কয় আপোনাৰ লগৰ যোনজন সেইজনো নুশুনে, আপুনি ক'লে ক'ত, মনে মনে কোৱাটো হাদিছত কোৱা হোৱা নাই। গতিকে এইবিলাক মানে আমি শুদ্ধ হাদিছকে এৰি, শুদ্ধ হাদিছক এৰি এটা জঈফ হাদিছক আমল কৰাটো ইছলামৰ নীতি কেতিয়াও হ'ব নোৱাৰে। আমি কওঁ তবলিগ জামাত যোনটো এইটো পদভ্ৰষ্ট, বিভিন্ন ক্ষেত্ৰত দেখা গৈছে সিহঁতৰ পদভ্ৰষ্টতা, কাৰণ সিহঁতে সুন্নতৰ ওপৰত আমল নকৰে। ৰাসূল আকৰাম ছাল্লাল্লাহু আলাইহি ছাল্লাম যেনেকৈ তবলিগৰ কাৰণে পঠিয়াইছিল প্ৰথম মুবাল্লিগ হিচাপে, আমি কওঁ মুআজ ইবনে জবল ৰাদিয়াল্লাহু তাআলা আনহু, তেখেতক কৈ পঠিয়াইছিল যে তুমি ইয়ামান দেশলৈ গৈ আছা, তাত তবলিগ কৰিবা, প্ৰথমে তৌহিদ আকিদাৰ ওপৰত, এক আল্লাক মানিব লাগে, শিৰিক বিদাত ইত্যাদি প্ৰত্যাখ্যান কৰিব লাগে, সেইবিলাক কয়। কিন্তু আজিকালি আমি সেই সন্দৰ্ভত দেখা পাওঁ যে সিহঁতে তাৰ ওপৰত আমল নকৰে। আৰু যোনটো 41 দিনীয়া, এইটোতো ক'ৰ পৰা আহিল, এইবিলাক মানে নিৰ্দিষ্ট কৰি দিয়া, এক চিল্লা দুই চিল্লা বুলি কওঁ, ইমানো কি মানে আমি ইমান মূৰ্খ মানি দেখা পালোঁ, মই নাজানো সিহঁতে কেনেকৈ ইমান সাহস ক'ৰ পৰা জোটালে যে তিনি চিল্লা নিদিলে জান্নাতত নাযায়, নাউজুবিল্লা। আপুনি মানে কি কৈছে আপুনি বুজি পাইছেনে? ইমাম আবু হানিফা কেই চিল্লা দিছিলে, চাহাবাসকলে কেই চিল্লা দিছিলে, তাবেঈসকলে কেই চিল্লা দিছিলে, ইলিয়াসি তবলিগ আৰম্ভ হ'ল কেইবছৰ হ'ল, আমি চবেই জানো 100 বছৰ হোৱা নাই, তো ইয়াৰ আগৰ মানুহবিলাক জান্নাতত যাবনে নাযাব আপোনাৰ মতে? গতিকে ইছলামত কমেণ্ট কৰিবলৈ হ'লে আগত অধ্যয়ন কৰক, এনেই ফালতু কমেণ্ট কেতিয়াও নকৰিব। ইছলামক এনে আপোনাৰ কমেণ্টৰ পৰা ইছলাম কলংকিত হয়, ইছলাম বদনাম হয়, আপুনি ইছলামক কেতিয়াও বদনাম নকৰিব। গতিকে এয়া তবলিগ জামাত ইয়াৰ যিবিলাক নিয়ম নীতি, আমি ইয়াক দেখা পাওঁ যে পদভ্ৰষ্ট। আৰু তবলিগৰ কাৰণে প্ৰথমতে হ'ল আপুনি নিজে জানিব লাগিব, আপুনি নিজে শিকিব লাগিব। কোৰআনত কৈছে আল্লাহ ৰাব্বুল আলামিন, কুল হাদিহি সাবিলি আদউ ইলাল্লাহি আলা বাসীৰা, আপুনি প্ৰথমে নিজে শিকক। আপুনি শিকাই নাই, আপুনি ওলাই গৈছে, আপোনাৰ ঘৰৰ মানুহে নামাজ নপঢ়ে, ঘৰৰ মানুহে মদ খাই আছে, ঘৰৰ মানুহে শৰীয়তক উলংঘা কৰি আছে, আপুনি ঘৰৰ মানুহক তবলিগ নকৰি আপুনি দিল্লীলৈ গুচি গ'লে এয়া ইছলামৰ নীতি নহয়। আল্লাহ ৰাসূল ছাল্লাল্লাহু আলাইহি ছাল্লামক নবী বনোৱাৰ পিছত প্ৰথমে নিজৰ পৰিয়ালক তবলিগ কৰা দায়িত্ব দিয়া হৈছিল। গতিকে ৱান্দিৰ আশিৰাতাকাল আকৰাবিন কোৱা হৈছে কোৰআনত, নিজৰ পৰিয়ালক, নিজৰ ক্লোজ যিবিলাক ৰিলেটিভ সিহঁতক আগত তবলিগ কৰিব লাগে। আৰু তবলিগৰ নীতি নিয়ম যিবিলাক মানি চলিলে আমি একো নকওঁ, কিন্তু আজিকালি যি এটা পদ্ধতি আৰম্ভ হৈছে, যি এটা ছিষ্টেম আৰম্ভ হৈছে, সেই ছিষ্টেমৰহে বিৰোধ কৰোঁ আমি, আমি তবলিগৰ বিৰোধ নকৰোঁ। তবলিগটো কৰিবই লাগিব, তবলিগ চবেই কৰিব লাগে ইছলামৰ, কিন্তু যি ছিষ্টেম ইয়াৰ আমি বিৰোধ কৰোঁ, ছিষ্টেমক আমি পদভ্ৰষ্ট বুলি কৈছোঁ।
স্পষ্ট শুদ্ধ কিয় শুদ্ধ নহব, আল্লাহ রসুল সাল্লাল্লাহু আলাইহি সাল্লামৰ পিছত মহিলাসকলে নামাজ আদায় কৰিছে, একাংশ হাদিস ইয়াৰ ওপৰত দাঙি ধৰা হৈছে, বুখাৰী শৰীফত আছে, মুছলিম শৰীফত আছে, হাদিসৰ বিভিন্ন গ্ৰন্থত আমি দেখা পাওঁ যে আল্লাহ রসুল সাল্লাল্লাহু আলাইহি সাল্লামৰ সৈতে নামাজ পঢ়িছে। আল্লাহ রসুল স্পষ্টকৈ কৈছে, লা তামনাউ ইমা আল্লাহ ইউসাল্লিনা ফিল মসজিদ, মুছলিম শৰীফৰ 1018 নম্বৰ হাদিসত কৈছে, বুখাৰী শৰীফৰ 1018 নম্বৰ হাদিসত কৈছে, বিভিন্ন হাদিসত কোৱা হৈছে আল্লাহৰ বান্দীসকল অৰ্থাৎ মহিলাসকলে যদি মসজিদত গৈ নামাজ পঢ়িব খোজে তোমালোকে বাধা প্ৰদান কৰিব নোৱাৰিবা, যাব দিব লাগিব। গতিকে স্পষ্ট হাদিসত আছে আল্লাহ রসুল সাল্লামৰ যুগত আল্লাহ রসুল সাল্লাল্লাহু আলাইহি সাল্লামৰ পিছত তেখেতৰ ইমামতিত মহিলাসকলে সালাত আদায় কৰিছে। আজিকালিও ঠিক তেনেকুৱাই পৃথিৱীৰ বিভিন্ন মসজিদত, বিশেষকৈ আৰব দেশ যিমানেই আছে, আপুনি চৌদি আৰবীয়া কওক, আৰব ইমাৰাত কওক, ওমান কওক, যিমান আৰব দেশ আছে গোটেইকেইটা সিহঁতৰ মসজিদত মহিলাসকলৰ বাবে পৃথককৈ ব্যৱস্থা আছে। আমাৰ ভাৰতবৰ্ষতো আছে, বিভিন্ন দেশত এই ব্যৱস্থা কৰা আছে। আৰু মই অনুৰোধ জনাম প্ৰত্যেকটো মসজিদত তেনেকৈ মহিলাসকলক ইছলামৰ প্ৰতি অৱগত কৰাৰ কাৰণে সিহঁতক মসজিদ আহিবলৈ অনুমতি দিব লাগে। কাৰণ মহিলাসকলে ঘৰত থাকে, সিহঁতে ইছলামৰ জ্ঞানেই অৰ্জন কৰিব নোৱাৰে। যদি মহিলাসকল মসজিদলৈ আহিলেহেঁতেন, জুমাত এটেণ্ড কৰিলেহেঁতেন, মিনিমাম ওৱান্স এ উইক, যদি সপ্তাহত এদিন জুমাৰ খুতবাত সিহঁতে আহিলেহেঁতেন, ইছলাম সম্পৰ্কে বহুখিনি জ্ঞান অৰ্জন কৰিলেহেঁতেন। আমি মহিলাসকলক ইছলামৰ পৰা, ইছলামৰ জ্ঞানৰ পৰা বঞ্চিত কৰি ৰাখিছোঁ। সিহঁতক শুদ্ধ ইছলাম আমি বুজিব দিয়া নাই, মছজিদৰ পৰা আঁতৰাই ৰাখি আমি সিহঁতক আচলতে ইছলামৰ পৰা আঁতৰাই ৰাখিছোঁ। গতিকে সেই সকলো ৰাইজক মই অনুৰোধ জনাম, শুদ্ধ ইছলামক আপোনালোক জানক, বুজক আৰু আমল কৰিবলৈ চেষ্টা কৰক। সদৌ শেষত মই আমাৰ সন্মানীয় সাংবাদিকসকলক ধন্যবাদ জনাওঁ, সিহঁতে যে আমাৰ ওচৰত চাপিছে আৰু এই শুদ্ধ ইছলাম প্ৰচাৰ কৰাত সহায় কৰিছে। আল্লাহে তেখেতসকলক উত্তম প্ৰতিদান দান কৰক। যে আল্লাহ ৰসুল সাল্লাল্লাহু আলাইহি সাল্লামক আল্লাহ ওহি কিয় নকৰিলে? আল্লাহ কি জনা নাছিল নেকি যে ফিটনাৰ যুগ আহিব? আল্লাহ ৰসুলক আল্লাহ ক'ব লাগিছিল, ওহি কৰিব লাগিছিল যে যেতিয়া ফিটনা আৰম্ভ হ'ব তেতিয়া বন্ধ কৰি দিবা, মহিলাসকলে যেন ঈদগাহলৈ বা মছজিদলৈ নাযায়। কিন্তু তেনেকুৱাতো কোৱা নাই। আল্লাহ ৰসুলৰ এটা হাদিস আমি জানো, প্ৰত্যেকটো হাদিস কিয়ামতলৈকে থাকিব, আদেশ যোনটো দিছে সেইটো কিয়ামতলৈকে থাকিব। ইয়াৰ পিছত আমি আজিকালি চাওঁ যে মহিলাসকলে ফিটনাৰ দোহাই দি ফিটনা হ'ব, এইকাৰণে মহিলাসকলক ঈদগাহলৈ বা মছজিদলৈ আমি যাব নিদিওঁ। আমি যদি ৰসুল আকৰম সাল্লাল্লাহু আলাইহি সাল্লামৰ যুগটো চাওঁ, তাত ফিটনা অকণমান হ'লেও আছিল, কম আছিল, বহুত কম আছিল, আজিৰ যুগতকৈ বহুত ভাল আছিল, কিন্তু ফিটনা আছিল। যেনেকৈ আমি জানো তাত জিনা সাব্যস্ত হৈছে, জিনাৰ পানিছমেণ্টো দিয়া হৈছে, তথাপিও আল্লাহ ৰসুল সাল্লাল্লাহু আলাইহি সাল্লামতো এইটো কোৱা নাই যে জিনা সাব্যস্ত হ'ল, যুগটো বেয়া হৈ গ'ল, লক্ষণ বেয়া দেখা গৈছে, গতিকে এতিয়া তোমালোক মছজিদত নাযাবা। গতিকে এইবিলাক কৈ আমি ৰাইজক বিভ্ৰান্তহে কৰি আছোঁ আৰু এইবিলাক কৈ আমি সঠিক পথৰ পৰা ৰাইজক আঁতৰাই আছোঁ। গতিকে আৰু আমি যদি চাওঁ, ফিটনাৰ কথা কৈ আমি মছজিদত যোৱাত বাধা দিওঁ, ফিটনাৰ কথা কৈ আমি ঈদগাহলৈ যোৱাত বাধা দিওঁ, কিন্তু মহিলাসকলে বজাৰত গৈ আছে, মহিলাসকলে স্কুল কলেজত গৈ আছে। মই ইয়াৰ বিৰোধ নকৰোঁ যে স্কুল কলেজত যাব নালাগে, কিন্তু যিসকল মানুহে আজিকালি ফিটনাৰ কথা কৈ মছজিদত যোৱাত বাধা দি আছে আৰু ঈদগাহলৈ যোৱাত বাধা দি আছে, সিহঁতে আগত স্কুল কলেজলৈ যোৱাত, বজাৰত যোৱাত আৰু বিভিন্ন ঠাইত যেনেকৈ মস্তুৰাতৰ জামাত ওলাই আছে আজি, এইটো সম্পূৰ্ণৰূপে এটা শৰীয়ত বিৰোধী। কাৰণ মহিলাসকলক তবলিগৰ দায়িত্ব কেতিয়াও দিয়া হোৱা নাই। আদম আলাইহিছালামৰ পৰা মোহাম্মদ ছাল্লাল্লাহু আলাইহি ছাল্লামলৈকে এজনো নবী মহিলাক বনোৱা হোৱা নাই। গতিকে ইয়াৰ দ্বাৰা বুজা যায় যে মহিলাসকলক তবলিগৰ দায়িত্ব দিয়া হোৱা নাই, তথাপিও মস্তুৰাতৰ জামাত ওলাই আছে। ঠিক তেনেকৈ আমি জানো শৰীয়তে কৈছে মহিলাসকল মাহৰাম নোহোৱাকৈ সফৰ কৰিব নোৱাৰে, কিন্তু সিহঁত ওলাই আছে। য'ত বাধা দিব লাগিছিল তাত বাধা নিদিয়ে আৰু য'ত শৰীয়ত সন্মত আদেশ দিয়া হৈছে তাত বাধা প্ৰদান কৰি আমি অকল ৰাইজকহে বিভ্ৰান্ত কৰি আছোঁ। এতিয়া চাওক, মানে প্ৰথমে মই দুখ ব্যাখ্যা কৰিম যে সঠিক ইছলাম ৰিপ্ৰেজেণ্ট নোহোৱাৰ কাৰণে ইছলাম বদনাম হৈছে, ইছলাম কলংকিত হৈছে
আসলতে আমি যদি শুদ্ধ হাদিসবিলাক কোরআন শুদ্ধ ব্যাখ্যা করিলো হতেন তেন্তে আজিকালি সুপ্রিম কোর্টে মানে যোনটো ডিসিশন দিব নলগে হতেন। আজিকালি আমি শুদ্ধ ইসলাম ব্যাখ্যা নকরার কারণে ইসলামটুক আমি কলঙ্কিত করছো। কোরআন পাকত আল্লাহ কৈছে আত-তালাকু মাররাতান, তুমি দুই বৈঠকত দুইবার, দুইবার মানে একেলগে এটু দুবার নহয়, আমি এনে আমার বাহাত কও দুই মজলিসত তালাক দিব লাগে। ইয়াত আমি স্পষ্ট চাও মুসলিম শরীফর কিতাবুত তালাক যদি আমি ইয়াত চাও স্পষ্ট কইছে আন ইবনে আব্বাস ক্বালা কানা আত-তালাকু আলা আহদি রাসূলিল্লাহি সাল্লাল্লাহু আলাইহি ওয়া সাল্লাম ওয়া আবি বকরিন ওয়া সানাতাইন মিন খিলাফাতি উমর। মুসলিম শরীফর 1472 নম্বর হাদিসত কইছে যে আল্লাহ রাসূল সাল্লাল্লাহু আলাইহি ওয়া সাল্লামর যুগত আবু বকর রাদিয়াল্লাহু তাআলা আনহুৰ দুই বছৰ যুগত আৰু আবু বকৰৰ যুগত আৰু উমৰ ৰাদিয়াল্লাহু তাআলা আনহুৰ খিলাফতৰ প্ৰথম দুই বছৰ কানাত তালাক তালাকুস সালাস ওয়াহিদা, তিন তালাকক এক তালাকেই গণ্য কৰা হৈছিল। চাক মই পইণ্টটো বুজিব, আল্লাহ ৰাসূলৰ যুগত আবু বকৰৰ দুই বছৰ কালত উমৰ ৰাদিয়াল্লাহু তাআলা আনহুৰ যে খিলাফত তার প্রথম দুই বছর তিন তালাকক এক তালাকেই গণ্য করা হয়েছে। ফাকাল উমর ইবনুল খাত্তাব, উমর ইবনে খাত্তাব রাদিয়াল্লাহু তাআলা আনহু তেখেতে কলে ইন্না নাস কদ ইস্তাজালু ফি আমরিন কদ কানাত লাহুম ফিহি আনাতুন ফালাউ আমদাইনাহু আলাইহিম ফামদাহু আলাইহিম। মানুহসকলে তালাকক ঠাট্টা বনাই লৈছে, যার মন যায় তালাক দি দিয়ে, গতিকে মই এনেকুৱা শাস্তিৰ কাৰণে তেখেতে কি করিলে তিন তালাকক তিন গণ্য কৰিবলৈ দিলে, যাতে তালাক দিবৰ আগত চিন্তা কৰে। আগত মানে মানুহে কি কৰিছে, তালাক দি দিলে, তিনক এক ধৰি ল'লে, আকৌ ঘূৰাই ল'লে, এটা ধেমালি আৰম্ভ কৰি দিছিলে। উমৰ ৰাদিয়াল্লাহু তাআলা আনহু এজ এ পানিছমেণ্ট তিনক তিন কৰি দিলে। তে পিছত উমৰ ৰাদিয়াল্লাহু তাআলা আনহু ইয়াত লজ্জিত হৈছে, মই এনেকুৱা ডিচিজন কিয় ল'লোঁ, সেইটো আছে। মানে আল্লাহ ৰাসূলৰ যুগত আমাক চাব লাগিব শৰীয়ত প্ৰথম আল্লাহ ৰাসূলৰ যুগত কি আছে, আল্লাহ ৰাসূলৰ যুগত আল্লাহ ৰাসূলৰ আমল কোৰাণত কি আছে, হাদিছত কি আছে, সেইটোহে আচল, সেইটোহে আমাৰ আমল কৰিব লাগে। আমি যদি কোনো এটা মছলা কোৰাণত বিচাৰি পোৱা নাই স্পষ্টকৈ, হাদিছত স্পষ্ট বিচাৰি পোৱা নাই, পিছত আমি চাম এই সন্দৰ্ভত চাহাবাসকলৰ মন্তব্য কি আছে। আমি প্ৰথমেই দেখা পালোঁ আল্লাহ ৰাসূল ছাল্লাল্লাহু আলাইহি ৱাছাল্লামৰ যুগত প্ৰথম খলিফা আবু বকৰ ৰাদিয়াল্লাহু তাআলা আনহুৰ যুগত তিন তালাকক একেই গণ্য কৰা হৈছে। গতিকে আজিকালি তিন তালাকক তিন বুলি গণ্য কৰা এইটো ইছলাম প্ৰসংগত নহয়। আৰু আপুনি যদি এনেও চায়, আপুনি এজনী আপোনাৰ ঘৈণীয়েকৰ লগত সংসাৰ কৰি আছে, 10 বছৰ হৈ গ'ল, এতিয়া ময়ো চালোঁ তেখেতে কৈছে যে ঈদগাহত মহিলা পিৰিয়ড থকা মহিলাসকলক আহিব দিছে, ইয়াৰ অৰ্থ তেখেতে ব্যাখ্যা কৰিছে যে তাৰ অৰ্থ হ'ল অকল ৱাজ নছিহতৰ কাৰণেহে মাতা হৈছিল, আৰু সেইটো নতুন নতুন ইছলাম আছিলে। তেখেতৰ ভাষ্য এইটো, তেখেতে কৈছে নতুন নতুন ইছলাম আহিছিল, মানুহবিলাকে বিশেষকৈ মহিলাসকলে ইছলামৰ বিষয়ে জনা নাছিল, সেইকাৰণে মাতা হৈছিল। তো মই কম মানে বছৰত দুইদিনে কি শিকিব, তো মছজিদৰ খুতবাত কিয় হেৰি আহিব দিছে, আৰু এইবিলাক কথা বিভ্ৰান্তিকাৰী কথা। আপুনি যে হাদিছৰ এই ব্যাখ্যাটো কৰিলে যে অকল হেৰি ইছলাম শিকোৱাৰ কাৰণে মাতা হৈছিল, বেলেগ আৰু একো নাই, হাদিছে কি কৈছে, ওয়াশহাদনা জামাআতাল মুছলিমিন ওয়া দাওয়াতাহুম, মুছলমানৰ জামাতত অংশগ্ৰহণ কৰিব, তেখেতসকলৰ দোৱা কল্যাণ এইবিলাকত অংশগ্ৰহণ কৰিব। আৰু আপুনি যোনটো বুজ বুজিছে, চাহাবাসকলে এই বুজটো কিয় বুজা নাই, আপুনি এই বুজ, আপুনি এই ব্যাখ্যা ক'ত পালে, হাদিছৰ ব্যাখ্যা আমি নিজৰ ফালৰ পৰা কৰিব নোৱাৰিম, এইটোক তাহৰিফ বুলি কোৱা হয়, আলিমসকলে বুজি পাব তাহৰিফ মানে কি। গতিকে আচ্ছা আপুনি কৈছে নতুন ইছলাম আহিছে, মহিলাসকলে জনা নাছিল, সেইকাৰণে মাতা হৈছিল, আজিকালিৰ মহিলা আল্লামা হৈ গ'ল নেকি, আজিকালিৰ মহিলা ইছলামৰ বিষয়ে ইমান বিজ্ঞ হৈ গ'ল নেকি যে একো চব জানে, এতিয়া আৰু আহিব নালাগে। এইবিলাক কথা মানে মই ক'ম যে যেতিয়া আমি ইছলাম ধৰ্মৰ ওপৰত কথা ক'ম, ভাবি চিন্তি কথা ক'ব লাগে, আমাৰ কথাৰ ওপৰত শৰীয়ত নিৰ্ভৰ কৰে, মানুহে আমল কৰে, আমি এনে বন্ধু বান্ধৱৰ আড্ডাৰ নিচিনা কথা পাতিব নোৱাৰি। ঠিক আছে, ধন্যবাদ। মানে আল্লাহ ৰাসূলৰ যুগত আমাক চাব লাগিব শৰীয়ত প্ৰথম আল্লাহ ৰাসূলৰ যুগত কি আছে, আল্লাহ ৰাসূলৰ যুগত আল্লাহ ৰাসূলৰ আমল কোৰাণত কি আছে, হাদিছত কি আছে, সেইটোহে আচল, সেইটোহে আমাৰ আমল কৰিব লাগে। আমি যদি কোনো এটা মছলা কোৰাণত বিচাৰি পোৱা নাই স্পষ্টকৈ, হাদিছত স্পষ্ট বিচাৰি পোৱা নাই, পিছত আমি চাম এই সন্দৰ্ভত চাহাবাসকলৰ মন্তব্য কি আছে। আমি প্রথমেই দেখা পালোঁ আল্লাহ ৰাসূল ছাল্লাল্লাহু আলাইহি ওয়াছাল্লামৰ যুগত প্ৰথম খলিফা আবু বকৰ ৰাদিয়াল্লাহু তাআলা আনহুৰ যুগত তিনটা
তালাকক একেই গণ্য করা হয়েছে। গতিকে আজিকালি তিন তালাকক তিন বলে গণ্য করা এই ইসলাম প্রসঙ্গত নহয়। আর আপনি যদি এনেও চায়, আপনি এজনী আপনার ঘনিয়েকের লগত সংহার করে আছে, 10 বছর হয়ে গেল, ফটককে আপনার খং উঠিল, আপনি 1-2-3 তালাক মারি দিলে, আপনি সময় কত দিলে? ইসলাম তো এনেকুৱা অত্যাচার নকরে, আপনি তাক সময় দিয়া নাই। কিন্তু যোনটো শুদ্ধ ইসলাম, তাত গলে মানুষজনী সময় পালে, আপনিও সময় পালে। আমি চাও একাংশ লোক খঙত তালাক দি দিয়ে পিছত সিহতে লজ্জিত হয়, আকৌ মানে ঘুরাই লব বিচাৰে। ইসলামে যোন অপশন দিছে, ইয়াত স্পেস আছে, ইয়াত সময় দিছে, আপনি লজ্জিত হয়ে ঘুরাই লব পারিব। কিন্তু তিন তালাকক তিন বলে গণ্য করিলে ঘুরাই লওয়ার সুবিধা আরো নাই। ইয়ার বিফলে আমি এনে একটা জঘন্য অপরাধত লিপ্ত হও, যাক আমি হালালা বলে কও। একাংশ লোকে আজিকালি হালালা পদ্ধতি অবলম্বন করে, যোনটো ইসলাম বিরোধী। আল্লাহ রসুল কৈছে, লাআন আল্লাহুল মুহাল্লিল ওয়াল মুহাল্লাল্লাহু, যিজনে হালালা করে, যিজনে হালালা করায়, দুয়োজনের উপর আল্লাহ লানত। গতিকে এইটো যে হালালা পদ্ধতি এটা জঘন্য অপরাধ, এটা অশ্লীল পরিবেশ সৃষ্টি হয়েছে, একমাত্র কিয়, শুদ্ধ ইসলামক নজনার কারণে, শুদ্ধ হাদিসর উপর আমল নকরার কারণে। মই অনুরোধ জানাম সকলো রাইজক, অধ্যয়ন করক, শুদ্ধ ইসলামক বুঝিবলৈ চেষ্টা করক। আজিকালি আপনাদের শিক্ষিত গম পায় কোরআনের হাদিসর ব্যাখ্যা বিভিন্ন ভাষাত করা হয়েছে, গতিকে আপনাদের নিজে স্টাডি করক, আর কেতিয়াবা আলিমর লগত রিলেশন রাখক, হুদক, ইনশাল্লাহ শুদ্ধ ইসলাম পাই যাব। একেবারে শেষর প্রশ্ন যাবা, আমি জানো যে ঋতুবতী মহিলা বা পিরিয়ড থকা অবস্থাত মহিলা মসজিদত প্রবেশ করিব নোৱাৰে, হারাম। ইয়ার পিছতো ঈদগাহলৈ যোৱাৰ আদেশ স্বয়ং রসুল আকরম সাল্লাল্লাহু আলাইহি সাল্লাম তেখেত নিজেই দিছে। ইয়ার বিপরীতে আজিকালি যি মন্তব্য করা হয় একাংশ লোকের তরফৰ পৰা, আম্মা আয়েশা রাদিয়াল্লাহু তাআলা আনহার এটা মন্তব্যক লৈ, আম্মা আয়েশা রাদিয়াল্লাহু তাআলা আনহা তেখেতে কৈছিলে যে, লাউ রআ নবী সাল্লাল্লাহু আলাইহি সাল্লাম মা আহদাসান নিসা লামানাআহুন্না, যে আল্লাহ রসুল সাল্লাল্লাহু আলাইহি সাল্লাম আজি যি অবস্থা ফেতনার যুগ, এইখানে আল্লাহ রসুল চালে, আল্লাহ রসুল মহিলাসকলক মানা করে দিলে হেতেন। এইটি হল মূল দলিল। মই জানা মতে ইয়ার বাহিরত মহিলাসকলক বাধা দিয়াত আর কোনো দলিল নাই। এই দলিলের উপর নির্ভর করে, ভিত্তি করে মহিলাসকলক আজিকালি ঈদগাহত যাওয়াত বাধা দিয়া হয়েছে, মসজিদত যাওয়াত বাধা দিয়া হয়েছে। আমি যদি এই মন্তব্যলৈ আহু, আম্মা আয়েশা রাদিয়াল্লাহু তাআলা আনহা, আমি জানো সবাই একমত, তাই এজনী বিজ্ঞ আলিমা, মুফতি, ইয়া মুহাদ্দিসা, ফকিহা, সাতজন অধিক হাদিস বর্ণনাকারীর মাজর এজন। কিন্তু এই হাদিসটু কোয়ার পিছত বা আম্মা আয়েশা এই মন্তব্য দিয়ার পিছত তাই এটু কোয়া নাই যে গতিকে তোমালোক ঈদগাহলৈ বা মসজিদলৈ নাযাবা, তেখেতে কিন্তু এটু কোয়া নাই কেতিয়াও। কথার প্রসঙ্গত একটা কথা আছে, যেনেকৈ আল্লাহ রাব্বুল আলামিন কোরআন পাকত কইছে, ওয়ালাউ আন্না আহলাল কোরা আমানু ওয়াত্তাকাউ লাফাতাহনা আলাইহিম বারাকাতিন মিনাস সামাই ওয়াল আরদ, যদি গাওবাহী সকলে ইমান লৈ আহে, তাকুয়া অবলম্বন করে, তেতিয়া আমি আসমান জমিনের পৰা বরকত নাজিল করিম। গাওবাসী ইমান আনা নাই, তাকুয়া ইখতিয়ার করা নাই, বরকতও নাজিল হওয়া নাই। কথা মাতুন যদি বরকত নাজিল হওয়া হলে হেতেন, তেন্তে আল্লাহ বরকত কিয় নাজিল করিলে নকরিলে? গতিকে আম্মা আয়েশার এই কথাত আমি ভিত্তি করি মহিলাসকলক বাধা দিয়াটো ভুল হব আর ইয়াক যুক্তিসঙ্গত নহব। তার পিছত কথা হল যে আল্লাহ রসুল সাল্লাল্লাহু আলাইহি সাল্লামক আল্লাহ ওহি কিয় নকরিলে? আল্লাহ কি জনা নাছিল নেকি যে ফিতনার যুগ আহিব? আল্লাহ রসুলক আল্লাহ কব লাগিছিল, ওহি করিব লাগিছিল যে যেতিয়া ফিতনা আরম্ভ হব তেতিয়া বন্ধ করে দিবা, মহিলাসকলে যেন ঈদগাহলৈ বা মসজিদলৈ না যায়। কিন্তু তেনেকুৱা তো কোৱা নাই। আল্লাহ রসুলর এটা হাদিস আমি জানো, প্রত্যেকটো হাদিস কিয়ামত লৈকে থাকিব, আদেহ যোনটো দিছে সেইটো কিয়ামত লৈকে থাকিব। ইয়ার পিছত আমি আজিকালি চাও যে মহিলাসকলে ফিতনার দোহাই দি ফিতনা হব, এই কারণে মহিলাসকলক ঈদগাহলৈ বা মসজিদলৈ আমি যাব নিদিও। আমি যদি রসুল আকরম সাল্লাল্লাহু আলাইহি সাল্লামর যুগটো চাও, তাত ফিতনা অকণমান হলেও আছিল, কম আছিল, বহুত কম আছিল, আজির জগতকৈ বহুত ভাল আছিল, কিন্তু ফিতনা আছিল। যেনেকৈ আমি জানো তাত জিনা সাব্যস্ত হয়েছে, জিনার পানিশমেন্টও দিয়া হয়েছে, তথাপিও আল্লাহ রসুল সাল্লাল্লাহু আলাইহি সাল্লাম তো এইটো কোৱা নাই যে জিনা সাব্যস্ত হল যুগ। আপনি মাজহাবের কথা কৈছে, মাজহাব আমার এটাই ইসলাম মাজহাব। আল্লাহ কোরআনত কৈছে, দিন আইন্দাল্লাহ ইসলাম, ধর্ম হয়েছে ইসলাম। আর যেনেকৈ আমি জানো, সবাই জানে, প্রত্যেকজন মুসলিমে জানে, আপনি জানে, সাংবাদিকসকল আমার ইয়াত সন্মানীয় সাংবাদিকসকল যিমানখিনি আহিছে আপনাদের সবাই জানে যে কবরত তিনটা প্রশ্ন করা হব, তোমার প্রতিপালক কোন, তোমার নবী কোন, তোমার ধর্ম কি, মা দিনুকা,
তেতিয়া আপুনি কি কব, মই হানাফি, মই শাফি, মই মালিকী, মই শিয়া, এইবিলাক কব নেকি? নাই, এইবিলাক তো তাত নচলে। আপুনি তাত কব দিন ইয়াল ইসলাম, মোৰ মজহব হৈছে, মোৰ ধৰ্ম হৈছে ইসলাম। গতিকে আজিকালি যে মানে মজহবৰ কথা কোৱা হয়, এইবিলাক আহিল ক'ৰ পৰা? এইবিলাক আচলতে মানে এটা পালন কৰা এটা হেৰি। এতিয়া মজহব কোনটো? মজহব আমাৰ ইসলাম, আমি এইটো বুজিব লাগিব। ইমাম আবু হানিফা রাহিমাহুল্লাহ, ইমাম শাফি রাহিমাহুল্লাহ, ইমাম মালিক রাহিমাহুল্লাহ, ইমাম আহমদ ইবনে হাম্বল, চাৰিওজন ইমামৰ কথা কোৱা হয়। আমি চাৰিওজন ইমামকে শ্ৰদ্ধা কৰোঁ আৰু চাৰিওজন ইমামকে আমি সমান্তৰলে মানো। আমি অকল এজন ইমামক মানি বাকী তিনিটাক এৰি নিদিওঁ, কাৰণ যাৰ কথা কোৰাণ হাদিছৰ লগত মিল খায় তাৰ কথা আমি মানো। আৰু এই কথাই চাৰিওজন ইমামে কৈ গৈছে একেহাৰে। যেনেকৈ ইমাম আবু হানিফা ৰাহিমাহুল্লাহ তেখেতে কৈছে, ইদা সাহাল হাদিছ ফা হুৱা মাজহাবি, মোৰ কথা যদি হাদিছৰ লগত মিল খায় তোমালোকে মানিবা। বিভিন্ন ঠাইত তেখেতে বিভিন্ন কথা কৈছে যে মোৰ কথা নামানিলে, নিমিলিলে কোৰাণ হাদিছৰ লগত দেৱালত দলিয়াই দিবা তোমালোকে, সেইটো মানিব নালাগে। কিন্তু তেখেতে বাধা দিয়াৰ পিছতো আজিকালি একাংশ লোকে মানি আছে, সেইটো মই ভাবিম তেখেতৰ বুজাত ভুল হৈ আছে। আপুনি ক'লে এই নামাজত আমিনৰ কথা কৈছে যে একাংশ লোকে আমিন লাহে কয়, একাংশ লোকে আমিন উচ্চ স্বৰে কয়। আচলতে মই ক'ম যে লাহেও নকয়, সিহঁতে মনে মনে কয়। মই যদি এতিয়া চাওঁ তিৰ্মিজী শ্বৰীফৰ যোনটো হাদিছ লাহে কোৱা, তিৰ্মিজী শ্বৰীফৰ 248 নম্বৰ হাদিছ, ইয়াত আল্লাহ ৰাসূল ছাল্লাল্লাহু আলাইহি ছাল্লাম মৃত্যুৰ সময়ত বিশেষকৈ দোৱা কৰিছিল, আল্লাহুম্মা লা তাজআল কবৰি ওয়াসানাই ইউবাদ, আল্লাহ মোৰ কবৰক পূজাস্থল নবনাবা, যেনে মানুহ আহি ইয়াত চিজদা কৰে, ইয়াত দোৱা কৰে, তেনেকুৱা নবনাবা। আৰু একাংশ হাদিছত আমি দেখা পাওঁ কবৰত গৈ চিজদা কৰা, কবৰত গৈ কিবা সোধা কিবা খোজা নিষিদ্ধ কৰা হৈছে। যেনেকৈ কোরআন পাকত আল্লাহ রাব্বুল আলামিন স্পষ্ট ঘোষণা করেছে, ইন্নাকা লা তুসমিউল মাউতা, মৃত ব্যক্তিসকলক তুমি কেতিয়াও শুনাব নোৱাৰা, তুমি যিমানেই মাতা নহয় তুমি যিমানেই সিহঁতক মাতিবা সিহঁতে শুনিব নোৱাৰে। আল্লাহ কৈছে, ৱামা আন্তা বিমুছমিআইন মান ফিল কুবুৰ, যিহঁত কবৰত আছে সিহঁতে নুশুনে। গতিকে কবৰত যোৱা, কবৰত গৈ চিজদা কৰা, চিজদা আমি জানো ইবাদত, আৰু ইবাদত আল্লাহৰ বাহিৰে আমি কাকো কৰিব নোৱাৰিম। যদি আমি চিজদা কৰোঁ কবৰত গৈ, গতিকে এইটো গাইৰুল্লাহৰ নামত ইবাদত হ'ব, আৰু ইয়াকেই শিৰিক বুলি কোৱা হয়। আল্লাহ কৈছে, ইন্নাল্লাহা লা ইগফিরু আন ইউশরাকা বিহি ওয়া ইগফিরু মা দুনা যালিকা লিমান ইয়াশা, শিৰিকক আল্লাহ কেতিয়াও ক্ষমা নকৰে। দেখা গৈছে দিল্লী যিটো আজমীৰ শরীফ আছে, হয় হয়, এই আজমীৰ শরীফ ভাৰতৰে নহয়, হয় বেলেগ বেলেগ ৰাষ্ট্ৰৰ পৰাও মানুহ আহে আৰু তাত মানে দোয়া লয় বা সিজদা দিয়ে বা মুক্তি কৰে, এই ব্যক্তি কব আজমীৰ শরীফ। সাক প্ৰথমে কথা হ'ল যে অধিকাংশ লোক বা রাইজ বা আমুক তামুক এইবিলাক কেতিয়াও আমাৰ দলিল নহয়। আমাৰ দলিল হ'ল কোরআন আৰু হাদিস। আল্লাহ কৈছে, ওয়া ইন তুতি আকছারা মান ফিল আরদি ইউদিল্লুকা আন সাবিলিল্লাহ, অধিকাংশ লোকৰ অনুসৰণ কৰিলে তুমি পথভ্ৰষ্ট হৈ যাবা। তে কোনে কি কৰিছে, আজমীৰত কোনে কি কৰিছে, নিজামুদ্দিন আউলিয়াত কোনে কি কৰিছে, হাজুত কোনে কি কৰিছে, এইবিলাক কেতিয়াও দলিল নহয়। দলিল হ'ল কোৰাণ আৰু হাদিছ। আল্লাহ ৰাসূল ছাল্লাল্লাহু আলাইহি ছাল্লাম কবৰ জিয়াৰত কৰিছে, কেনেকৈ কৰিছে আমাৰ সেইটো চাব লাগিব। আজিকালি আমি যি আৰম্ভ কৰিছোঁ এয়া হ'ল গাইৰুল্লাহ আল্লাহক এৰি বেলেগক ইবাদত কৰা, চাকেই ইছলামত শিৰিক বুলি ব্যাখ্যা কৰা হৈছে।